হেল্ল' এভৰিৱান, আমি আজি নিউ ইয়েৰ পাৰ্টি খাবলৈ লৈছোঁ। পাৰ্টি খোৱা দেৰিয়ে হ'ল, আজি 3 তাৰিখ। আমি পাৰ্টি খোৱা কেনেকৈ খাইছোঁ আপোনালোকক দেখাম। আৰু ভিডিঅ'টো আৰম্ভণিতে কৈছোঁ, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আহক, আজি কেনেকৈ আমিনো নিউ ইয়েৰ পাৰ্টি খালোঁ তাকে দেখাওঁ। আমাৰ খানা আৰম্ভ হৈছে আৰু এয়া কেৰাহী তলত জুই দি আছে, এইফালে আইতাই বনাই আছে। এই আপোনালোকক দেখাই গৈছোঁ আৰু কেনেকৈ আমি খাইছোঁ। খানাটো ৰাতি খাইছোঁ বাৰু, এয়া সকলোকে দেখাই দিছোঁ, শাক কটাত ব্যস্ত। প্ৰাক্তন মুখ্যমন্ত্ৰী ন? নমস্কাৰ দিয়ক, এগৰাকী পুৰা একদম হাঁহৰ বাকলিয়ে চাইছে আৰু। অকণ ভালকৈ দেখাওক, ৰ'ব ৰ'ব, হাঁহকেইটা ভালকৈ দেখাওক, ৰ'ব, এই আঁতৰাই দিয়ক আকৌ। অঁ এগৰাকী আমাৰ ধুনীয়া ছোৱালীজনী আৰু দেই, কিবা এটা কৈ দিয়া, হাই কৈ দিয়া। নিউ ইয়েৰ গৈ পেলাই 3 দিন পাৰ হ'ল আৰু, আলু কুটিছো দেই। চাওঁ, মাংস বনি থকা দেখাই দিওঁ আকৌ। এইফালে মাংস বনি গ'ল দেই, কি মাংস, হাঁহৰ মাংস। এইফালে জলকীয়া ভাজি বনি আছে, এয়া আমাৰ ৰাইজসকল খানা খাবলৈ ৰখি আছে। অ, এখেনো উঠে বোলে, নমস্কাৰ কৈ দিয়ক, নমস্কাৰ। আমি ইয়াক খাইছোঁ, আমি নাই খোৱা, পিছে ডাঙৰখিনিকে দি লৈছোঁ, মতা মানুহখিনিয়ে খাই লৈছে আৰু তাৰ পৰা আমি খাম। গোটেইখিনি চবেই খোৱাত ব্যস্ত, কাৰো কোনো চাবলৈ সময় নাই। আমি এতিয়া খাবলৈ লৈছোঁ, এই মুখখন নেদেখিলোৱে, আমি চবেই খোৱাত ব্যস্ত দেই, কাৰো চাবলৈ সময় নাই। আৰু ভিডিঅ'টো ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰি থৈ দিব। বাই বাই।